নমস্কাৰ বন্ধুসকল, মোৰ নাম মেহবুব। আপোনালোকে চাই আছে মৰিগাঁওৰ চেনেলটো। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। থাম্বনেইলটো দেখা পাই আপোনালোকে নিশ্চয় বুজিয়ে পাইছে কিহৰ কথা ক'বলৈ গৈ আছোঁ। যে আপোনালোকে ভিডিঅ'টো শেষলৈ চাব, শেষলৈ চালে ভালদৰে বুজি পাব। আৰু ইমান ধুনীয়া বস্তু এটা বিষয়ে ক'বলৈ ওলাইছোঁ, আপোনালোকে যদি শেষলৈ নাচায় অলপো বুজি নাপাব। তো বন্ধুসকল প্লিজ আপোনালোকক অনুগ্ৰহ কৰি কৈছোঁ, আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। আৰু ভিডিঅ'টো যদি চাই ভাল পায় প্লিজ লাইক কৰি দিব এটা, কমেণ্ট কৰি দিব এটা আৰু ছাবস্ক্ৰাইব কৰি দিব। প্ৰথমতে আপোনালোকে এপছ এটা ইনষ্টল কৰিব লাগিব। এপছটো হ'ল আপোনাৰ যিটো দেখা পাইছে ৰিমাইনি এপছ হয়। তো এপছটো আপোনালোকে ইনষ্টল কৰিব। মই লিংক ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰ পৰা লিংকৰ পৰা গৈ ডাইৰেক্ট ডাউনলোড কৰিব পাৰে। তো ইয়াৰ কাম কি হ'ল যে আপোনাৰ যিবোৰ পুৰণা ফটো থাকে, ধৰি লওক বহুত পুৰণা ফটো, আপোনাৰ ডিলিট হৈ যোৱা ফটো ৰিকভাৰ কৰে যে, সেইবোৰৰ কথা ক'বলৈ যোৱা নাই। ধৰি লওক কিছুমান আগৰ পুৰণি ফটো, ধৰি লওক ককা আইতা হওক, তেনেকুৱা ধৰণৰ ফটো থাকে। ফটোবিলাক এলবামত থওঁতে কি হয়, বেয়া হৈ যায়। গমে পাইছে, নিশ্চয় দেখা পাইছে ফটোবিলাক যে জ্বলি যায়গৈ। তো সেইবোৰ ফটো আপোনালোকে কি কৰিব পাৰিব, এই এপছটোৰ দ্বাৰা আপোনালোকে তাৰ পৰা বহুতখিনি আপোনালোকে কি কৰিব পাৰিব, ভাল কৰিব পাৰিব। তো আহক কেনেকৈ কৰে আপোনালোকক দেখাই আছোঁ। চাওক, শেষলৈ আপোনালোকে ভালদৰে চাব, স্কিপ কৰি দিলে কিন্তু বুজি নাপাব। এপছটো অ'পেন কৰিছোঁ, সৰু এটা এড আহিব, এডটো স্কিপ কৰি দিছোঁ। স্কিপ কৰি দিয়াৰ পিছত ইয়াত আপোনাৰ ইনহেঞ্চ বুলি এটা বস্তু লিখা আছে। অকল আপোনাৰ ফটোৱে নহয়, ভিডিঅ'ও আপুনি কি কৰিব পাৰে, ৰিকভাৰ কৰিব পাৰে। ভিডিঅ' ইনহেঞ্চ বুলি লিখা আছে। মই বৰ্তমান আপোনালোকক ফটো ইনহেঞ্চ কৰাটো দেখুৱাই দিম। নেক্সট আকৌ ভিডিঅ'টো কেনেকৈ ইনহেঞ্চ কৰে, আপোনালোকে যদি কমেণ্ট কৰে তেতিয়াহ'লে কমেণ্টত যদি বিচাৰে যে ভিডিঅ'টো কেনেকৈ ইনহেঞ্চ কৰে, কেনেকৈ ৰিকভাৰ কৰে, কেনেকৈ ৰিষ্ট'ৰ কৰে, সেইটো আপোনালোকে যদি চাবলৈ বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব। মই ভিডিঅ'টো কেনেকৈ ৰিষ্ট'ৰ কৰে মই দেখুৱাই দিম। তো বৰ্তমান ফটো দেখুৱাইছোঁ। কি কৰিব লাগিব, আপোনালোকে প্ৰথমতে যিটো আছে ব্লু কালাৰ ইনহেঞ্চ বুলি লিখা আছে, তাত ক্লিক কৰক। ক্লিক কৰাৰ পিছত অলপ লোডিং হ'ব। আপোনাৰ যিটো কেমেৰা থাকিব, কেমেৰাটো ইয়াত অ'পেন হৈ যাবগৈ। অ'পেন হৈ যোৱাৰ পিছত আপোনাৰ ইয়াত কেমেৰাৰ ৰোল বুলি লিখা আছে। ৰোল লিখাত তাত ক্লিক কৰিলে আপোনাৰ ফ'ল্ডাৰবোৰ অ'পেন হ'ব। মই এটা বহুত পুৰণা ফটো এটা মই অ'পেন কৰি লওঁ, ধৰি লওক অল্ড পেক। ইয়াত চাওক বহুত পুৰণা ফটো আছে, বেয়া মানে কি কিবা জ্বলি যোৱা টাইপৰ ফটো আছে। তো মই দেখুৱাই দিছোঁ। চাওক, ফৰ এক্সাম্পল ধৰি লওক এইখন ফটো। ফটোখন অ'পেন কৰিলোঁ। অ'পেন কৰাৰ পিছত প্ৰচেচিং হওঁতে অকণমান সময় লয়, অলপ ৱেইট কৰিব। চাওক, ফটোখন আহি গৈছে। ফটোখন এতিয়া চাওক, ফটোখন চাওক, অলপ ঘোলা দেখিব পাইছে নিশ্চয়, এই ঘোলা দেখিবলৈ পাইছে। এতিয়া চাওক, মই এই যোনডাল বাৰডাল আছে, হোৱাইট কালাৰৰ বাৰডাল আছে, এইডাল মই এইফালে টানি দিম। চাওক, মেজিক চাওক, ক্লিন হৈছেনে বন্ধুসকল? চাওক, প্ৰুফ চাওক, একেবাৰে 100% গেৰাণ্টি আছে। আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। এইটো চাওক, প্ৰুফ দেখিছেনে কিমান ঘোলা হৈছে ফটোখন। মই এই বাৰডাল এইফালে টানি দিম। চাওক, এতিয়া চাওক ফটো ক্লিন হৈ গৈছেগৈ, হৈছেনে? এতিয়া চাওক, ইয়াতকৈ আৰু কি প্ৰমাণ দিওঁ আপোনালোকক। ইমান ধুনীয়াকৈ আপোনালোকে এবাৰ যদি এপছটো ইনষ্টল কৰি ইউজ কৰি চায়, তেতিয়া আপোনালোকে বুজি পাব মই সঁচাই কৈছোঁ নে মিছাই কৈছোঁ। বন্ধুসকল চাওক, মই কোনো ধৰণৰ এইটো স্কেম ভিডিঅ' বনাই থকা নাই, কোনো ধৰণৰ ফেক ভিডিঅ' বনাই থকা নাই, একদম ৰিয়েল ভিডিঅ'। আপোনালোকে চাওক, যদি বিলিভ নহয় চাওক, মই আকৌ এইফালে টানি দিছোঁ, এইটো বিফৰ লিখা আছে, মানে বিফৰ ফটোখন চাওক, আৰু এইডাল টানি দিয়াৰ পিছত আফটাৰ হৈ যায়, আফটাৰ ফটোখন চাওক। দেখিব পাইছে ফটোখন কিমান ক্লিয়াৰ আহিছে, কিমান ক্লিয়াৰ হৈ গৈছেগৈ। মই এখন এটাকৈ মই দেখাই আছোঁ, এখন ফেচ লৈ পেলাই দেখাইছোঁ। এইটো চাওক, এইটো কিমান ঘোলা দেখা গৈছে। এডাল টানি দিম, চাওক একদম ক্লিন হৈছে নাই? দেখিবলৈ পাইছে। তো এইটো ডাউনলোড কৰিবলৈ আপোনাৰ ওপৰত যোনডাল এৰ'চিনডাল আছে, এৰ'চিনডালত ক্লিক কৰিলে আপোনাৰ ছেপাৰেটলিও আপুনি ডাউনলোড কৰিব পাৰে। এইটো ধৰি লওক আপোনাৰ বিফৰ আফটাৰ, চাওক ছেভড হৈ গ'ল। আকৌ মই সৰু যোনটো এজন বাৰ ফটোটো চাওক, দেখা পাইছে কিমান ঘোলা হৈছে, কিমান ঘোলা। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব প্লিজ, অনুগ্ৰহ কৰি কৈছোঁ, ট্ৰাই কৰি চাব। মই কোনো ফেক ভিডিঅ' বনাই থকা নাই। এইটো চাওক কিমান ক্লিন হৈছে। মই ডাউনলোড কৰি দিছোঁ। ইয়াতকৈ আৰু প্ৰুফ কি দিম চাওক বন্ধুসকল, ইয়াতকৈ আৰু প্ৰুফ কি দিম মই।
তো সম্পূৰ্ণ ফটোখনো চাওক কিমান ক্লিন হৈছে কিমান ফেস চাওক কিমান ক্লিন হৈছে আগতে কি আছিল এনেকুৱা আছিল এতিয়া চাওক কিমান ক্লিন হৈ গৈছে তো বন্ধুসকল প্লিজ আপোনালোকে ভিডিওটো চাই যদি ভাল পাইছে প্লিজ লাইক কৰিব কমেন্ট কৰিব আৰু কমেন্টটো আপোনালোকে সাবস্ক্ৰাইব নকৰিলেও আপোনালোকে যদি প্ৰুফ নাপায় এপছটো ইনষ্টল কৰক যদি প্ৰমাণ নাপায় আপোনালোকে আহি মোৰ ভিডিওত আকৌ আহি মোক লাগিলে যদি সাবস্ক্ৰাইব কৰা আছে আনসাবস্ক্ৰাইব কৰি দিব লগতে ডিসলাইক মাৰি এটা মোক লাগা হলে আপোনাৰ মনত যি আছে আপুনি ভালে বেয়া মোক গালিও পাৰি দিব পাৰে মোৰ আপত্তি নাই কমেন্ট বক্সত আহে কিন্তু যদি আপোনালোকে প্ৰুফ পাইছে তে আহি পেলে ধুনিয়াকে এটা কমেন্ট বক্সত কমেন্ট কৰিব সাবস্ক্ৰাইব কৰি দিব আৰু লগতে লাইক এটা কৰি দিব ইয়াতকৈ আৰু প্ৰুফ কি দিম ইয়াতকৈ আৰু প্ৰুফ দিবলগীয়া একো নাই চাওক তে আশা কৰিছো বন্ধুসকল ভিডিওটো আপোনালোকৰ ভাল লাগিছে চাই তো বন্ধুসকল ভিডিওটো ইমানতে সামৰণি মাৰিছো আপোনালোকে কমেন্ট বক্সত জনাব ভিডিওটো চাই কেনেকুৱা পালে আৰু এপছটো ইনষ্টল কৰি চাব প্ৰুফ পায় নে নাপায় এপছৰ লিংক মই ডেসক্ৰিপচনত দি দিম তাৰ পৰা আপোনালোকে ডাইৰেক্ট ডাউনলোড কৰি ল'ব পাৰে তো বন্ধুসকল ভিডিওটো ইমানতে সামৰণি মাৰিছো ধন্যবাদ